অমৃত বৃষ আন্দোলন সংস্কৰণ দুইৰ অধীনত সমগ্ৰ ৰাজ্যতে তিনি কোটি বৃক্ষৰোপণৰ লক্ষ্য লৈছে ৰাজ্য চৰকাৰে প্ৰান্তে প্ৰান্তে এতিয়া অমৃত বৃক্ষ আন্দোলন সংস্কৰণ দুইৰ অধীনত বৃক্ষৰোপণ কাৰ্যসূচী অব্যাহত আছে ইয়াৰ মাজতে ঢেকীয়াজুলী বিধানসভা সমষ্টিৰ অন্তৰ্গত নতুন পাম গাঁও পঞ্চায়ত কাৰ্যালয়ত দেখা গৈছে এক বিপৰীত ছবি পঞ্চায়তৰ যি চৌহদতেই বিভিন্ন ধৰণৰ গছপুলি ইয়াতে পেলাই দিয়া হৈছে আৰু এইসমূহ গছ পুলি এতিয়া গৰু ছাগলীয়ে খোৱা পৰিলক্ষিত হৈছে বিনষ্ট হৈছে এইসমূহ গছপুলি অমৃত বৃষ আন্দোলনৰ এক বিপৰীত ছবি উন্মোচিত হৈছে ঢেকীয়াজুলিৰ নতুন পাম গাঁও পঞ্চায়তৰ কাৰ্যালয়ত আৰু মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম এইসমূহ গছ পুলি ৰোপণৰ বাবে এনেধৰণে অনা হৈছিল কিন্তু এতিয়া গৰু ছাগলীক খাবলৈ এনেধৰণে পঞ্চায়ত কাৰ্যালয়ত এৰি দিয়া হৈছে আৰু এয়া ছাগলী এনেধৰণে এই ছাগলীয়ে এই এই যি গছপুলি এই গছপুলি এনেধৰণে ইয়াতে বিনষ্ট হৈছে এনেধৰণে পৰি আছে পঞ্চায়ত কাৰ্যালয়ৰ চৌহদত আৰু আমি দৃশ্যাংশ দেখুৱাইছোঁ এইসমূহ গছপুলি পঞ্চায়তৰ যি বিষয়া কৰ্মচাৰী তেওঁলোকৰ চূড়ান্ত দায়িত্বহীন কাণ্ডৰ বাবেই এনেধৰণে অমৃত বৃষ আন্দোলনৰ যি কাৰ্যসূচী এই কাৰ্যসূচীৰ এক বিপৰীত ছবি উন্মোতি উন্মোচিত হৈছে এই ঢেকীয়াজুলী বিধানসভা সমষ্টিৰ নতুন পাম গ্ৰাম পঞ্চায়তৰ কাৰ্যালয়ত এইসমূহ গছপুলি হাজাৰ হাজাৰ গছ পুলি এনেধৰণে পেলাই দিয়া হৈছে পঞ্চায়ত কাৰ্যালয়ৰ চৌহদত এইসমূহ আমি দৃশ্যাংশ দেখুৱাইছোঁ আৰু এই গছপুলিসমূহ সকলো মৰি গৈছে এনেধৰণে ৰ'দত এনেধৰণে পেলাই দিয়া হৈছে এইসমূহ কি কাৰণে এই কাণ্ড হৈছে আমি সবিশেষ জানিব পৰা নাই কিন্তু এটা কথা ক'ব লাগিব পঞ্চায়ত কাৰ্যালয়ত বিষয়া কৰ্মচাৰীৰ চূড়ান্ত হেমাহিৰ বাবেই এই কাণ্ড হৈছে এই পঞ্চায়ত কাৰ্যালয়ত এটা দুটা নহয় হাজাৰ হাজাৰ গছপুলি এনেধৰণে এতিয়া ইয়াতে মৰি গৈছে এই গছপুলিসমূহ আৰু ইয়াৰ পঞ্চায়ত কাৰ্যালয়ত এনেধৰণে পৰি আছে আৰু এইসমূহ যিসকল লোক তেওঁলোকক আচলতে ৰোপণৰ বাবে অনা হৈছিল পঞ্চায়ত কাৰ্যালয়টোত আৰু ইয়াতে বিতৰণ কৰা হৈছে আৰু এইসমূহ গছপুলি এতিয়া এনেধৰণে পঞ্চায়ত কাৰ্যালয়তে ইয়াতে আচলতে এনেধৰণে পৰি আছে এইসমূহ গছপুলি ইয়াত ঢেকীয়া গছো পোৱা গৈছে এইসমূহ ঢেকীয়া গছ ঢেকীয়া পুলি এইসমূহ ঢেকীয়া পুলি এনেধৰণে অসংখ্য ইয়াতে গছপুলি পৰি আছে মই কথা পাতিম ইয়াত কিছু লোক আছে তেওঁলোকৰ সৈতে ইয়াত চাওক এনেধৰণে এইসমূহ গছপুলি এই গছপুলিসমূহ এনেধৰণে আছে পৰি আছে এনেধৰণে এইসমূহ গছপুলি বিনষ্ট হৈছে এইসমূহ গছপুলি মই কথা পাতিম স্থানীয় লোক আছে তেওঁলোকৰ সৈতে কি ক'ব কি হৈছে আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অমৃত বৃক্ষ নামৰ যিটো আঁচনি ওলাইছিল আমি সকলোৱে ভাল পাইছিলোঁ কাৰণ অমৃত বৃক্ষ আঁচনিয়ে পৃথিৱীখন সেউজীয়া কৰিব বুলি আমি ভাবিছিলোঁ কিন্তু বৰ্তমান শোণিতপুৰ জিলাৰ ডেকাজুলী সমষ্টিৰ যি আমাৰ নতুন পাম গাঁও পঞ্চায়ত আছে ইয়াত আহি দেখিলোঁ হাজাৰ হাজাৰ গছপুলি সিহঁতে পেলাই থৈ দিছে ইমান বেয়াকৈ পেলাইছে এটা গছো তাত জীয়াই থকা নাই জীয়াই জীয়াই গছবিলাক মাৰিছে খুবেই দুখ লাগিছে এই বিষয়টোৰ ওপৰত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই হস্তক্ষেপ ল'ব ল'ব লাগে আৰু তদন্ত কৰাব লাগে শোণিতপুৰ জিলা আয়ুক্তৰ মহোদয়ৰ জৰিয়তে তদন্ত কৰাব লাগে যে কি কাৰণত এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছে কাৰণ আমি সকলোৱে জানো গছ থাকিলেহে মানুহ থাকিব কিন্তু বৰ্তমান আহি দেখিলোঁ গছেই যদি নাই তে আমি কেনেকৈ জীয়াই থাকিম আমি সকলোৱে জানো গছৰ পৰা অক্সিজেন আহে কিন্তু ইয়াত গছপুলি ইয়াত হাজাৰ হাজাৰ গছপুলি আপোনালোকে চাইছে হাজাৰ হাজাৰ গছপুলি ইয়াত পেলাই দিয়া হৈছে কোনে পেলাইছে ইয়াত পঞ্চায়তৰ মানুহে জড়িত থাকিব লাগিব নহ'লে ইয়াৰ গছপুলিবিলাক ইমান বেয়াকৈ কোনে পেলাইছে তে আমি স্থানীয় মন্ত্ৰী অশোক সিংগাল ডাঙৰীয়াৰ জৰিয়তে এই ঘটনাটো তদন্ত কৰিবলৈ অনুৰোধ জনাইছোঁ আৰু যি দোহি তেওঁক কঠোৰ শাস্তি দিবলৈ অনুৰোধ জনাইছোঁ নিশ্চয়কৈ পৰিৱেশ সেউজীয়া কৰাৰ বাবে অমৃত বৃক্ষ আন্দোলন যি সংস্কৰণ দুইৰ অধীনত সমগ্ৰ ৰাজ্যতে এতিয়া বৃক্ষৰোপণ কাৰ্যসূচী অব্যাহত ৰখা হৈছে তিনি কোটি বৃক্ষৰোপণ কৰাৰ বাবে লক্ষ্য লৈছে আৰু এনেধৰণে ইয়াতো অমৃত বৃক্ষ আন্দোলনৰ অধীনত গছপুলি ৰোপণৰ বাবে এইসমূহ গছপুলি অনা হৈছিল কিন্তু এতিয়া এই পঞ্চায়ত কাৰ্যালয়টোত এনেধৰণে পেলাই দিয়া হৈছে আৰু এই গছ ছাগলীসমূহ অধিকাংশই মৰিছে আৰু গৰু ছাগলী খাবলৈ এৰি দিছে পঞ্চায়ত কাৰ্যালয়ৰ বিষয়া কৰ্মচাৰীসকলে মই দৃশ্যাংশ দেখুৱাইছোঁ এনেধৰণে এইসমূহ গছপুলি চৰম দায়িত্বহীন কাণ্ড পোহৰলৈ আহিছে এই পঞ্চায়ত কাৰ্যালয়টোত মই কথা পাতিম আন এগৰাকী যুৱক আছে স্থানীয় কি ক'বচোন হয় আজি আমাৰ নিজ পঞ্চায়ত ঢেকীয়াজুলী বিধানসভা সমষ্টিৰ অন্তৰ্গত নতুন পাম পঞ্চায়তত যি আচলতে এটা দৃশ্য দেখা পোৱা গৈছে যে গছ থাকিলেহে পানী জীয়াই থাকিব মানুহ জীয়াই থাকিব আচলতে যেতিয়া গছক এনেধৰণে শিক্ষিত মানুহবোৰে এনেধৰণে কৰ্তৃপক্ষই যেতিয়া বিষয়াবোৰে আচলতে গছ পুলিবোৰক কেনেকুৱা ধ্বংসৰ পথত লৈ গৈছে আচলতে এক ধিক্কাৰ জনোৱা কথা অসম চৰকাৰৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দেৱ তথা আমাৰ স্থানীয় মন্ত্ৰী অশোক সিংগাল ডাঙৰীয়াক বিনম্ৰভাৱে অনুৰোধ জনাম যাতে এই বস্তুটোৰ উচিত তদন্ত হ'ব লাগে যে যি ব্যক্তিয়ে আচলতে গছবোৰক কেনেকৈ নষ্ট কৰিছে কমেও আপোনাৰ এক হাজাৰৰ ওপৰত হ'ব গছ যিজন বিষয়াৰ আচলতে যাৰ দায়িত্বত আছে আছিল এনেধৰণে গছখন গছবোৰ নষ্ট হৈছে আচলতে তাক উচিত আইনীভাৱে শাস্তি দিবৰ বাবে আমি আহ্বান জনাইছোঁ আপুনি আচলতে এনেধৰণে স্থানীয় যিসকল লোক আছে তেওঁলোকে এনেধৰণে এতিয়া এই বিষয়টো সন্দৰ্ভত তদন্ত কৰি বিহিত ব্যৱস্থা গ্ৰহণৰ বাবে দাবী জনাইছে